তো গাইস মই আহিলো দীপাঞ্জ্যোতি ঘৰলৈ, মানে মোৰ লগৰটো ঘৰলৈ। বতৰটো মানে আজি অলপ ডাৱৰীয়া, তাকে মানে ইয়াত আমাৰ মাজে জুতি লাগিছে, পুৰা কাপোৰ এখন লৈ পুৰা লেকচাৰ মাৰি আছে, মোবাইলটো লুকাই দিছে, হেৰি হেৰি কথা পাতি আছে, হাৰামী চালা। বতৰ ডাৱৰীয়া কৰিবলৈ কি পালে, কম্বল এখন লৈয়ে ল'লে মানে, লগত আছে মোবাইল দি, ঘৰত মানুহো নাই, ওলাই গ'ল। তাতে বতৰ অলপ ডাৱৰীয়া, কথা পাতিবলৈ খুব ভাল পাইছে মানে, এনে কম্বলখন লৈ লৈ। মই আহি পিনে দেখিছোঁ পুৰা গুণগুণাই আছে মানে। লগৰটো ওচৰলৈ অহা এটা মেইন কাৰণ হৈছে কি, ইয়াক মানে মই নিব আহিছোঁ, ওলাই যাওঁ বৈ বোলো, অলপ বতৰ ডাৱৰীয়া, কিমাননো ঘৰত সোমাই থাকিম। এইটো হৈছে এটা ঘৰটো মানে বনাই আছে পকাকৈ, এতিয়া বনাই আছে, কাম চলি আছে, সম্পূৰ্ণ হোৱাগৈ নাই, এইটো ঘৰতে এতিয়া এটি আছে। আৰু যেতিয়া ঘৰ চব বনাবি তাৰপিছত আমাক ক'তনো পাত্তা দিবি, হয়নে নাই ধনী মানুহ কথা থাকিলে নেকি, সদায় লগৰ লগৰ ধনী দুখীয়া নহয় বাৰু, চব পৃথিৱীত চব সমানেই, মানে এনে ধেমালি কৰিছোঁ সঁচাকৈ, লগৰখিনি মানে আৰু কোনো হ'বও নোৱাৰে, এইটো এটা কথা লগৰ মেইন। বৈ এতিয়া ওলাই যাম, বতৰ অলপ ডাৱৰীয়া নহয়, কিমাননো ঘৰত সোমাই থাকিবি। আপোনালোকে এইটো দেখিলে ই কেনেকৈ কম্বল এখন লৈ পিনে কথা পাতি আছিলে, বতৰ ডাৱৰীয়া মানে চাওকচোন, বতৰ ডাৱৰীয়া, বহুত ডাৱৰীয়া। এদিন বতৰ ভাল কয় আকৌ ডাৱৰীয়া কয়, সেইটো কাৰণে ভাবিছোঁ দুইটা অলপ ওলাই যাওঁ, কিমাননো সোমাই সোমাই থাকিম, সেইটো কাৰণে ইয়াৰ ওচৰত আহিলোঁ মানে। ব'লক এতিয়া ওলাই যাওঁ, ওলাই যাওঁ, আমিহে যাম। এইখনে আছে বসন্তীখন, এখন ল'ম আৰু দুইটাই মঙ্গল গ্ৰহৰ পৰা আহিমগৈ। আমাৰ দুইটা এতিয়া ওলাই আহি ৰখিলোহি, ওলাই আহি কেনেকুৱা লাগিলে? বহুত ভাল লাগিলে, নহলে বল দোকানত মিঠা খুৱাবিগে, পইচা এটকা হলে নহলে কেনেকে খুৱাবি? শেষত সেইবিলাক মানুহে অকলশৰীয়া হৈ যায়, যিবোৰ মানুহে নেকি নিজতকৈ বেছি আনক ভাল পায়। নিজৰ গাৰ্লফ্ৰেণ্ডক লৈ ফোকাছ দিয়াটো বাদ দিয়া, নিজে নিজক ফোকাছ কৰা, এদিন নিশ্চয় সাকসেছ হবা। এদিন নিজকে ইমানে সলনি কৰিম, পাছত তুমি ধৰিবই নোৱাৰিবা ই মতা নে মাইকী পাগল, সেইটো নেকি কথাটো নহ'লে এদিন নিজকে ই ইমানে সলনি কৰিব, পাছত তুমি ধৰিবই নোৱাৰিবা ইয়াক, ই মতা নে মাইকী, কি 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 কি, যিমান দুখ হ'লেও টোলত থাকিলে যে হাঁহি থাকিবলগীয়া হয়, হয় নেকি, সেইটো কাৰণে মূলত থাকিব লাগে, তাকে ঘৰত অকল কম্বলখন লৈ ঘৈণীয়ে লগত কথা পাতি কথা পাতি ঘূৰি থাকো, চেনি যাম। দীপাঞ্জ্যোতি ক, তোক মানে কুৱেশ্যন এটা সুধো বুলি আহিছো, সুধোনে? ক, মানে এজন ল'ৰা আছিলে, সেই ল'ৰাজনৰ মানে আগতে চুলিখিনি অলপ চুটি আছিলে, এতিয়া মানে দীঘল, বহুতখিনিয়ে দীঘল মানে, তাক মানে মানুহবিলাকে দীপাংকৰ বুলি মাতে, কেলে দীপাংকৰ বুলি মাতে কচোন? নাজানো, কাৰণ তাৰ নামটোৱে দীপাংকৰ, কাৰণ তাৰ নামটো দীপাংকৰ যে, সেইটো কাৰণে তাক দীপাংকৰ বুলি মাতে আকৌ, কেলে চুলিখিনি কিবা দীঘল কৰিলে বুলি তাক দীপাংকৰ বুলি মাতিব নেকি, তাৰ নামটোৱে দীপাংকৰ, সেইটো কাৰণে তাক দীপাংকৰ বুলি মাতে, বুজিলি? ঐ ৰিংকু, কি চকুজুৰি নদী নহয় তথাপি বৈ যায়, হৃদয়খন দাপোন নহয় তথাপি ভাঙি যায়, কেলে তোৰ হৃদয়খন চিচাৰ নেকি, কথাটো আকৌ বেলেগখিনি ক'ব লওঁ, তই বেলেগখিনি কৰি দিয়ে, তোৰ হৃদয়খন চিচাৰ চাগে, সেইটো কাৰণে ভাগি যায়, নহ'লে এনেই কেলে ভুগিব আকৌ হৃদয়খন দুখ এই থৈ যায় এজনী এজনীকে, সেইটো কাৰণে ভাগি যায় নেকি, এজনী ফল পাওঁ তিনিদিন, এজনী ফল পাওঁ দুদিন, সেইবিলাকে হৈছে চেনিৰামৰ লক্ষণ। মানুহে যে কি কি কথাবিলাক নকয় মানে, একদম নক'বলগীয়া কথাবিলাক কয়, ক'ৰবাত যদি বহি থাকোঁ তেতিয়া ক'ব অ ৰিংকু বহিছ, দেখেই বহি থকা, আকৌ যদি কেতিয়াবা ভাত খাই থাকোঁ অ ৰিংকু ভাত খাইছনে, দেখেই মই ভাত খাই আছোঁ নে কি খাই আছোঁ, কি মই গু খাই আছিলোঁ নেকি, নহ'লে ভাত নাই খোৱা, যদি দেখিও মানে সুধিব ভাত খাই আছে নাই বুলি, সেইকেইটা কি নেদেখে নেকি বাৰু, নহ'লে কি বুলি কুৱেশ্যন কৰিব, এনেকৈ কুৱেশ্যন কৰিব লাগিব ন, এনেকৈ কুৱেশ্যন কৰিব, তথাপিও চা এতিয়া যেনিবা তই বহি আছ, এতিয়া মই তোক দেখিছোঁ এখন তই বহি আছ, তোক মই এতিয়া ক'লে হ'ব জানো অ দীপান যদি বহিছ নে বুলি, আৰু তই কি বহা নাই, তই কি এতিয়া নাচি আছ নেকি, সেইটোৱেইতো কথা আকৌ, বৰ আচৰিত কথা আকৌ, আৰু যদি বহি থাকোঁ বহিছ বুলি ক'ব,
বহি থকা দেখেই আকৌ ক'ব বহিছ মানুহৰ সমস্যা এটোৱে ইয়াত বহুত টাইম ৰখিলোঁ বহুত ধেমালি কৰিলোঁ তোৰ লগত তাকে যাওঁ বল মানে মোৰ আকৌ এতিয়া বিহু শিকিবলগীয়া আছে মগত হ'ব লাগে কি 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 আকৌ কচোন ঘৰ হ'ব লাগে অঁ হোৱাটোৱে মেইন আৰু যাওঁ বল বতৰটো অলপ ডাৱৰীয়া কৈছে বৰষুণ দিব পাৰে বল যাওঁ বিহু শিকি আহিলোঁ বিহু শিকি আহি এতিয়া মানে ভাওনা চাবৰ কাৰণে ওলাই আহিলোঁ মোৰ লগত আহিছে আমাৰ নৱ আমাৰ মৰমৰ নৱ কি চাব আহিছ ভাওনা আহিবলৈ চাবলৈ কি আহিবলৈ চাবলৈ কি হ'ল একেবাৰে মন নাই মানে কাইলৈ সোমবাৰ কলেজ আছে মানে বেছি জোখা কাৰণে লৈ ল'ব একদম ভাগ লৈছে বিহু শিকি মানে একদম মাত চাত তথাপিও এতিয়া ঘৰত এনেই শুইহে থাকিবি ভাওনাখন চালেতো যেনেকৈ হ'লেও তোৰ টাইমটো অলপ যাবগৈ নহয়নে নহয় ভাল অঁ কিবা এটা শিকিব পাৰিবি অঁ ভাওনাহে চাবি কিন্তু মই কিন্তু পইচা টকা নানাই খুৱাব যিমান খুৱাব লাগে ঘুগুনি কণী সেইটোতো মই খুৱামেই সেইটোতো মই খুৱামেই কিন্তু তই ভিতৰত কৈছে দেই নুখুৱাই নাই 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 মই সঁচাই খুৱাম মই পইচা আনিছোঁ মই খুৱাম মোৰ লগত যোন আহিলোঁ মই খুৱাওঁৱে কিন্তু ভাওনাহে চাবি আকৌ ছোৱালী নাচাবি আকৌ মোৰ ছোৱালী নাই মোৰ সন্দেহ হৈ যায় তই আকৌ ছোৱালী চাবি বুলি অঁ নকৰিবিও যাওঁ এতিয়া ভাওনা অলপ চাওঁগৈ আপোনালোককো অলপ দেখাওঁ যি পাৰোঁ একেলগতে কৈছোঁ আপোনালোকেও অলপ দেখাম যি পাৰোঁ তাকে দেখাম আৰু তাৰপিছত আকৌ ঘৰত জল্দিকৈ আহি যাম বেছি দেৰিলৈকেও নাথাকোঁ তো এতিয়া যাওঁ তো গাইজ আজিলৈ ভিডিঅ'টো ইমানেই একদম মানে বিচনাৰ পৰাই মানে সমাপ্ত কৰিছোঁ যদি চাই ভাল পালে মোৰ চেনেলটোত অলপমান লিলিমাই কৰি দিব তো আকৌ লগ পাম নেক্সট ভিডিঅ'ত আজিলৈ বাই বাই এণ্ড লাভ ইউ অল গুড নাইট